Welcome my YouTube channel Oloka Home Kitchen. এয়া নিচলা মাছৰ ৰেচিপি এটা বনাইছিলো অকমান আপোনালোকক শেয়াৰ কৰিছো এয়া নিচলা মাছ সৰু নিচলা মাছটো এতিয়া মই তাৱাত জলকীয়া জালুক জিৰা ধনিয়া লং ইলাচি অকমান গৰম কৰি লম লগতে অকমান কলা সৰিয়হ দিম এয়া কলা সৰিয়হ অলপমান দিছো এতিয়া মই মিক্সি পাউডাৰ বনাই লম এতিয়া তাৱাত তেল দিছো নিচলাকেইটা ভাজি লম ভালদৰে ভালদৰে ভাজি ল'ব লাগিব বহুত টেষ্টি এই ৰেচিপিটো বনাই খাবচোন আপোনালোকে বেলেগ সবজি নহলে হৈ যাব এই ৰেচিপিটো বনালে এতিয়া মই বিলাহী এটা কাটি লৈছো সৰু সৰুকৈ কাটি লৈছো এতিয়া আদা নহৰু অলপমান থেতেলাই লম মিহি পেষ্ট নকৰিলেও হ'ব থেতেলাই ললে হ'ব এয়া মছলা পাউডাৰ মাছখিনি ভজা হৈ গ'ল মোৰ এতিয়া তাৱাত অকমান তেল দিছো এতিয়া সৰু সৰু পিয়াজ কেইটামান লৈছো মই অকমান ফ্ৰাই কৰি লম কম জুইত ফ্ৰাই কৰি লম এই পিয়াজ কেইটা খাবলৈ বহুত টেষ্টি হয় মাছৰ লগত এতিয়া অকমান জিৰা দি লৈছো আদা নহৰু পেষ্ট এতিয়া কাটি লোৱা বিলাহীটো দি দিছো হালধি পাউডাৰ বিলাহীখিনি সিজি যোৱালৈ অকমান ভাজি মছলাখিনি দি দিছো যিখিনি মই গোটা মছলা পিচিছিলো মিক্সি সেইখিনি দিছো অকমান পানী দিছো মছলাটো জ্বলি নাযায় আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কমেন্ট কৰিব কেনেকুৱা লাগে খাই বনাই খাই চাব এয়া নিচলাকেইটা দি দিছো বহুত সোৱাদ হয় এই ৰেচিপিটো বনাব আপোনালোকে বেলেগ সবজিৰ দৰকাৰ নহয় এই ৰেচিপিটো বনালে ঘৰত ৰেডি হৈ গ'ল অকমান পানী ৰাখিছো পানীটো খাইও ভাল লাগে এয়া ধনিয়াৰ পাত দিছো ৰেডি হৈ গ'ল মোৰ নিচলা মাছৰ ৰেচিপি এয়া নিচলা মাছৰ ৰেচিপি খাই কেনেকুৱা লাগে আপোনালোকে কমেন্টত জনাব আজিলৈ আহিছো দেই নমস্কাৰ